মাছ এটো গাহৰি বাহৰ সোনা গাহৰি এটো গাহৰি পুৰা এটো কি আকুৰা পুৰা পুৰা নিছিলা মাছ চিকেন আকো কিবা বেলেগ আছে নেকি ওই কি কি থাকি পলু নেকি পলু গুড মৰ্নিং এভৰিওয়ান ওয়েলকাম বেক টু নিউ ভিডিও মই চেনেল নৰ ভিডিও আপোনাৰ সকলোকে জনাইছো বহুত বেছি স্বাগত আৰু গমে পাইছে মই সীমাহাতৰ ঘৰত আছিল নৰ্থ গুৱাহাটী আৰু আজি সকালোকা বন্ধ যদিও প্ৰাইভেট গাড়ীবিলাক চলিব দিছে মোৰ বিৰাট ভয় লাগি আছে যে মই ঘৰ যাব পাৰিম নে নোৱাৰো যে নহওক আজি যাব ওলাইছে চানডুবি মেলা মেলা হৈ আছে চানডুবিত গতিকে তাতে যাওঁ মানে তাৰ কাৰণে আহিছিলোঁ মেলাৰ কাৰণে মানে ভিডিঅ' এটা আপোনালোকক দেখাম বুলি তো যিহেতু আহিছোঁ গতিকে মানে নোযোৱাকৈ থাকিব নোৱাৰোঁ যাবই লাগিব গতিকে এতিয়া বৰ্তমান গৈ আছোঁ চানডুবিত আৰু চানডুবিত গৈ কিনে আপোনালোক দেখাই আছোঁ কেনেকুৱা কি পৰিৱেশ লেটছ গো অযোধ্যা ইধৰ হে কিয়া यहाँ से घूमते घूमते हम तो पैदल यात्रा है मेरा एक बार घूम जाओ तो जय श्री राम आसाम तो अयोध्या আহি থাকোঁতে ৰাস্তাতে এই ব্যক্তিজনক দেখা পালোঁ তেখেতে মানে খোজকাঢ়ি অযোধ্যালৈ যাত্ৰা আৰম্ভ কৰিছে গতিকে মই সৰুকৈ ক্লিপ এটা লৈ কিনে আপোনালোকক দেখালোঁ কিমান শক্তি হ'ব লাগিব এইবিলাক মানুহৰ গাত বাপৰে বাপ মোক ক'লে অকণমান মোৰ কাৰণে সেৱাকৰ্তা কৰি থৈ আহিব কৰি থৈ আহিম বুলি কৈছে এই যিটো চানডুবিত যোৱা ৰাস্তা এই ৰাস্তাটো মোৰ বিৰাট পচন্দৰ মানে বহুত আহল বহলো হয় আৰু ৰাস্তা মানে যান জঁটো কম গাড়ী চাড়ি নাইয়ে আৰু প্ৰায় ক'ব গ'লে অকণমান অকণমান চলি থাকে আৰু এইবিলাক চাৰিওফালে চাহপাতৰ গছ মানে দেখা পায় কিবা এটা ভাল লাগে গতিকে আপোনালোকক মই দেখালিলোঁ গতিকে বলক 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 তো ৰাইজ ফাইনেলি আহি পালোঁ চানডুবি যদিও বন্ধ গোটেই চাৰিওফালে গাড়ী দেখা পাইছে নে ইয়াতে গোটেই গাড়ী গাড়ী হৈ আছে মানুহ আহিব এৰা নাই গতিকে আমিও আহি পালোঁ আৰু লগত কোনোবা কোনোবা আছে যদিহে কেমেৰা সন্মুখত ওলাব খোজে তেতিয়াহ'লে মই নিশ্চয়কৈ দেখাম যদি কেমেৰা সন্মুখত ওলাব নোখোজে তেতিয়াহ'লে মই দেখাব নোৱাৰিম গতিকে ভিতৰলৈ সোমাই যাওঁ এতিয়া বলক আহি আহি আমি চানডুবিৰ গেট পালোঁ লিখা আছে চানডুবি ডেৰা বুজি নাপালোঁ কিন্তু দেই মই লগৰ দুটামান হেৰাইছে আৰু এটা নেটৱৰ্ক নাপায় একদম জিৰ' নেটৱৰ্ক মানে যদি বেলেগ বেলেগ জেগাৰ পৰা আহিছে বহুত আগতে ফোন কৰি কিনে ক'ব লাগিব মই এইখিনি জেগাত থাকিম ইয়ালৈকে আহিবা কাৰণ ইয়াতে ফোন একদম নাপায় জিৰ' জিৰ' গতিকে আমাৰো সেই অৱস্থা মানুহ বিচাৰি ঘূৰি আছোঁ কাকো বিচাৰি বিচাৰি পোৱা নাই ইয়াতে আছে লাঙাবুঢ়া না বেলেগ বেলেগ নাম থেংক ইউ ছোৱালীজনীৰ এক্সপ্ৰেশ্যনটো একদম মজা দিছিল তাৰমানে সেইকাৰণে মই ভিডিঅ' কৰিলোঁ মানে এনেকৈ ভিডিঅ' কৰা নাযায় কিন্তু তাইৰ এক্সপ্ৰেশ্যনটো দেখা পাই মোৰ কিবা এটা ভাল লাগিল গতিকে ভিডিঅ' কৰি দেখা দিলোঁ আৰু এই মানে মেলা চাৰিওফালে বহুত কেইখন আছে তাৰে মাজত এইখনো এখন বৰ্তমান একো চলি থকা নাই মানে খোৱা লোৱাবিলাক চলি আছে বৰ্তমান সন্ধিয়া কাম হ'ব এইটো গৰৈ মাছ মই জানো তাৰপিছত এইটো নিচিলা মাছ গাহৰি এইটো গাহৰি পোৰা এইটো কি আকুৰা চিকেন আকৌ কিবা বেলেগ আছে নেকি ঐ কি কি থাকি পলু নেকি পলু অ' মা ভেৰাইটিজ বস্তু আছে ইয়াতে চাওক আপোনালোকে দেখা পাইছে পুৰি আছে পোৰা মানে ফ্ৰেছ পুৰি কিনে দি দিব আৰু ডাইৰেক্ট ইয়াতে মেইনলি ধলুৱা খাদ্যবিলাক পোৱা যায় মানে গাহৰি মানে কিবা উৎকীয়া খানাবিলাক পোৱা যায় তাৰমানে কি ক'ম আৰু এনেই আমি জেনেৰেলি যিবিলাক বস্তু হোটেল ৰেষ্টুৰেণ্টত খাওঁ সেইবিলাক বস্তু নহয় তাতকৈ বেলেগতকৈ বেলেগ বস্তু পায় আৰু কি বুলি ক'ম আৰু আমি কিবা কিবি অৰ্ডাৰ দিলোঁ আৰু এইটো গেলা একদম গেলা গেলা গোন্ধাইছে পূৰা এইটো অঁ আজিলে পলু চলে একো খাই পোৱা নাছিল কিন্তু মোৰ লগত যিকেইটা আছে তেওঁলোকে বোলে পলু আজি খাইছে মানে খাই পোৱা নাই কিন্তু আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিব বুলি কৈছে তাৰপিছত মই বোলো দেচোন বাৰু অকণমান অকণমান কিবা ঘিন ঘিন লাগি আছে যদিও চেষ্টা মানে কৰি চাম আৰু একবাৰ খাব পাৰি নে নোৱাৰি এইবিলাক ক'ৰ পৰা আনে ধৰি কিনে কিনি আনিছে আমাৰ গাঁৱত এনে পৰি থাকে এইবিলাক অঁ যি ডাঙৰ ডাঙৰ অহাৰ পিছত আমি এৰি এৰি দিওঁ গতিকে ৰাইজ এবাৰ খাই লৈ দেখাই দিওঁ এইটো কিন্তু কেঁকুৰা চাগে দেই কেঁকুৰা নে নিচলা মাছ মই কনফিউজ আছোঁ যিয়ে নহওক ভাল লাগে পোৰা বস্তুটো খাই আৰু কেঁকুৰা সৰুতে আমাক পাপাহঁতে বহুত খুৱাইছিল গতিকে এই বস্তুটো মই আগৰ পৰাই ভাল পাওঁ গতিকে কাষৰ মোৰ যিবিলাক মানুহ আছে সেইটা হাতে গোটেই পূৰা লেকচাৰত বিজি মই খোৱাত বিজি খোৱাটো মেইন ৰাইজ নে কি কয় যিহেতু কিনা গৈছে গতিকে খোৱাটোতো খাবই লাগিব মই ডণ্ট কেয়াৰ কেমন খাব লাগে এইটো মই জানো গতিকে মই বিন্দাছ খাই আছোঁ আৰু
মানে সানডুবি মেলা যদিও ইয়াতে চারি পাঁচখনমান বেলেগ বেলেগ সাইডে মানে এনেকুৱাকে মেলা বনাই আছে ইয়াৰ ভিতৰত খাদ্য সম্ভাৰ পাই বিহেকে আৰু কিছমান খেলা খেলিও হয় ইয়াতে মই ললো আমাৰ মাহাতৰ কাৰণে কিবা কুমুৰা ভাজা কিবা ভাজাই নে পুৰাই বা অকমান নষ্ট মিঠাই বগৰে ধুনিয়াকে হলে ধৰিছে 10 টকা না চা কোনটো বেছি পকা আছে এইটো বেছি ভাল হ'ব এটা ভাল হ'ব না নে এইটো ল এই মাত্র সানডুবি রেসুল আর এই মাত্র আহি মই লাদেনৰ ঘৰ পাই গেলো যে নহ গাইস আজি ভ্লগটি চাই আপোনালোকে কেনেকৈ পালে মই তো বিৰাট ধুনিয়া পুৰা এনজয় কৰছো যিখিনি আপোনালোকক দেখাব হৈছিল এখিনি মই দেখাব নোৱাৰিলো টাইমৰ অভাৱৰ কাৰণে কাৰণ আমি যিখিনি টাইমত উলাই আছো এখিনি টাইমত মানুহ মানে বেছিকে সোমাই হে আছে মানে সেই বস্তুখিনি চাবৰ কাৰণে কিন্তু যিহেতু মোৰ ঘৰ বহুত দূৰত গতিকে সেই সন্ধিয়া সময়তে মানে পোহৰ থাকোঁতে আমি উলাই দিছো সেইকাৰণে আপোনালোকক দেখাব নোৱাৰো তাৰ বাবে একেবাৰে চৰি পুনৰ লগ পাম মোৰ নেক্সট এটা ব্লগৰ সৈতে তেলেন বাই বাই